বোকাহাটৰ কুৰাবাহী চিনাকানকৰ ৰোগাকান্ত এজন যুৱকৰ দৃশ্যই সেমেকাই পেলাব আপোনাৰ দুচকু। বোকাহাট মহকুমাৰ বৃহত্তৰ কুৰাবাহী অঞ্চলৰ চিনাকান গাঁৱৰ এই পৰিয়ালটোৰ কাষত উপস্থিত নহ'লে বা আপোনাৰ চাক্ষুষ অভিজ্ঞতা নহ'লে হয়তো আপুনি অনুভৱ কৰিব নোৱাৰিব কি এক মৰ্মান্তিক পৰিৱেশ আৰু যন্ত্ৰণাত পাৰ হৈছে এই যুৱকজনৰ দিন আৰু ৰাতি। হয়, কুৰাবাহী চিনাকান গাঁৱৰ এসময়ত দৰ্জী কাম কৰি সুন্দৰভাৱে বিবাহিত জীৱন যাপন কৰি অহা এই যুৱকজনৰ নাম ৰুহেশ্বৰ দাস, বয়স 37 বছৰ। কিন্তু 5 বছৰ পূৰ্বেই শৰীৰত দেখা দিয়া শিৰা সম্বন্ধীয় ৰোগৰ চিকিৎসাৰ বাবে যুৱকজনক ভৰ্তি কৰা হৈছিল গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আৰু কৰা হৈছিল এটি অপাৰেশ্যন। তাৰ পাছৰ পৰাই যুৱকজন শয্যাশায়ী। সাধাৰণ এখন বিচনাত শয্যাশায়ী হৈ থকা যুৱকজনৰ শৰীৰত বান্ধি থোৱা হৈছে অসংখ্য ৰছী, যাৰ দ্বাৰাই যুৱকজনে সামান্য সঞ্চালিত কৰিব পাৰে শৰীৰটো। এনে হৃদয়বিদাৰক দৃশ্যৰ মাজেৰে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে অসহায় আৰু দৰিদ্ৰ যুৱকজনৰ সৈতে পৰিয়ালৰ লোকে। ঘটনাটো মানে এইটোতো আজি প্ৰায় 5 বছৰৰ আগৰ পৰা ধৰি এইটো এজন আমাৰ ভাইটি হয়, গতিকে তেওঁ মানে আছিলে লবণ ঘাটত দোকান, তেলৰ দোকান, তেওঁ তাতে অসুখটো আৰম্ভ হ'ল, হৈ আজি 5 বছৰ প্ৰায় পাৰেই হৈছে। ডিব্ৰুগড়, যোৰহাট, গোলাঘাট, বোকাঘাট, ডিমাপুৰ, শ্বিলং, গুৱাহাটী আদি কৰি সমস্তখিনি ঘূৰায়ো আজিলৈকে আমি ইয়াৰ কোনো পাৰাপাৰ পোৱা নাই, গতিকে তাকে আমি বহুত চিন্তাত পৰিছোঁ। এয়া তাৰ লগত লাগি এয়া ঘৰৰ কাম বন, কথা বতৰা, টকা পইচা সমস্তখিনি মানে প্ৰায় শেষ হওঁ হওঁ আৰু, কিন্তু ল'ৰাটোক আমি মানে আজিলৈকে ভাল কৰিব পৰা নাই, গতিকে আমি বহুত মানে চিন্তাতহে পৰি আছোঁ এতিয়া। আমি জানিব পৰা মতে আপোনালোকে তেখেতৰ যেতিয়া প্ৰথম প্ৰথম বেমাৰ আৰম্ভ হৈছিলে, ৰোগ এটা আৰম্ভ হৈছিল, সেই সময়ত আপোনালোক গুৱাহাটী মেডিকেল কলেজত দেখুৱাবলৈ গৈছিল। মেডিকেল কলেজত আপোনালোকৰ কেনেকুৱা ধৰণৰ চিকিৎসা হৈছিল? চিকিৎসা পাতিটো আমি দেখাত তেওঁলোকে কৰিছে, কিন্তু কেনেকুৱা ধৰণৰ কৰিছে, কি ধৰণৰ কৰিছে সেইটো তেওঁলোকেহে জানিব। আমি আৰু নামমাত্ৰ, আমি তেওঁলোকৰ মনত আৰু আমিতো নামমাত্ৰ, গতিকে সেইমতে আমি আৰু তেওঁলোকে যি উপদেশ দিছে সেই উপদেশমতে আমি যা যোগাৰ কৰি দিছোঁ। তেওঁ কিবা অপাৰেশ্যন বা তেনেকুৱা ধৰণৰ অন্যান্য চিকিৎসা কৰিছিল নেকি? অপাৰেশ্যন মানে শেষত গৈ ডক্টৰে আমাক নাৰ্ভৰ প্ৰব্লেম বুলি ক'লে যে এইটো নাৰ্ভৰ প্ৰব্লেম আছে, গতিকে নাৰ্ভৰ অপাৰেশ্যন কৰিব লাগিব। অপাৰেশ্যন কৰিলে ক'ত কৰিছিলে অপাৰেশ্যন? এইটো গুৱাহাটী মেডিকেলতে কৰা হৈছিলে। নাৰ্ভৰ অপাৰেশ্যন কৰিবৰ কাৰণে ইয়াৰ যোগাৰ পোগাৰ কৰি দিলোঁ, ডক্টৰে অপাৰেশ্যনটো কৰিলে। অপাৰেশ্যন কৰাৰ পাছৰ পৰা ধৰি এই ল'ৰাজন মানে উঠিব নোৱাৰা হ'ল। আগত দুখোজ এখোজ কাঢ়িয়ে আছিলে, কিন্তু অপাৰেশ্যনটো পিছৰ পৰা ধৰি মানে খোজকাঢ়িবও নোৱাৰা। এতিয়া বিচনাতে তেওঁ, আপোনালোকে আমি লক্ষ্য কৰিছোঁ যে বিচনাখনতে আপোনালোকে বিভিন্ন ধৰণৰ ৰছী বান্ধি পেলাই তেওঁক ৰাখিবলগীয়া এটা অৱস্থাৰ সৃষ্টি হৈছে। এইখিনি আপোনালোকে কেনেদৰে পালন কৰিছে, আপুনি কি ক'ব? আমিও সেই যি কৈছোঁ আৰু সেয়াই আৰু, আমি আৰু পালন পোচন কৰি আছোঁ আৰু। আপোনাৰ সন্তান? মোৰ নিজৰ সন্তান, যি কৰিব লাগে আৰু সেইখিনি মই কৰি আছোঁ আৰু, আৰু কৰিব কোনে আৰু, আৰু বৰভাষাত যি আছে আৰু বেলেগ নিলাভ হৈ আছে, আৰু আমিয়ে কৰি আছোঁ, সিমানকে কৈছোঁ আৰু, কি ক'ম আৰু, এই যিখিনি ক'বলগীয়া আছে সি ক'লেই আৰু। ইফালে ৰাজ্যখনৰ বিভিন্ন চিকিৎসালয়ত সাধ্য অনুসাৰে দৰিদ্ৰ পৰিয়ালটোৱে যুৱকজনক চিকিৎসা কৰিছে যদিও বৰ্তমানলৈকে স্বাস্থ্যৰ কোনো পৰিৱৰ্তন হোৱা নাই যুৱকজনৰ। আনহাতে ৰাজ্যখনৰ স্বাস্থ্য বিভাগটোৰ পৰাও পোৱা নাই আৰ্থিক সকাহ। বোকাহাটৰ পৰা উত্তম কুমাৰ শৰ্মা, ৰিপৰ্ট নিউজ নেষ্ট।